বহুত দিন হল সিচা নাই, আজি ভাবছো আপোনালোকক মাছ দেখুৱাম, কি মাছ পাওঁ মানে অকমান দেৰিকা মানে খালটো হৈছিম। আৰু এতিয়া যাই আছো গাইছ, আমাৰ গুটি কাম্বা আৰু গুটি ওলাই স্কুলত গৈছিল, মই এতিয়া লৈ আহিব লাগে আৰু পেট গৰম দি আছে, ফাৰ্ষ্টতে তাক ওলাই আহো গাইছ। এইফালে আহিলো গুটি স্কুলৰ পৰা নিব লাগে আৰু এইফালে ল'ব আহিলো আৰু এহঁতে আগো ধৰি চাই আছে গুটি কল স্কুল চুটি হ'ল তহঁতৰ হা পানী খাওঁ নিচিনা অলপ, আজি পৰীক্ষা কেনে হ'ল তহঁতৰ? পৰীক্ষা হৈ আছিল ইহঁতৰ মানে অ' বা জানে এতিয়া বা মাত বা মাত বা একো লৈ যাওঁ আমাৰ লগত। থেংক ইউ ব্ৰ, থেংক ইউ, ৱেলকাম ব্ৰ। লাহালে যাবি দেই, ৰাস্তাত লাহালে যাবি দেই, গাড়ী ঘূৰা আহিব। পাইছে আইছা যৌ, পৰীক্ষা কেনে হ'ল আজি? বেয়া। আজি কি আছিল পৰীক্ষা, কি আছিল হা? পৰিবে ভাল কৈছা নে বেয়া কৈছা আজি? হা নকল কৈছা নেকি? এইফালে এতিয়া স্কুলৰ পৰা আহি পেলাই আহাত ঐ চিপজি মোক একোটা দি দুখোটা দি দি আকৌ হা অঁ পুৰা গৰমত বহিছে আই ভাই, কেনেকুৱা গৰম হা? আৰু আমাক আই খোপাটা সি বৰ হেৰি আনে আছে আৰু। আজি এটা কথা অনুভৱ কৈছোঁ গাইছ, ঘৰখনত যেতিয়া মুৰব্বী দুটা নাখিব ঘৰখনত থাকিয়ে ভাল নালাগে, তাৰমানে আপোনালোকে গম পাইছেনে আমাৰ মা দেউতা নাই যি একেবাৰে ফাং ফুং লাগি আছে। আৰু এটা বস্তু দেখাব লাগিব, আমাৰ খুৰীয়াটো ঘৰত লৈছোঁ আপোনালোকক, মানে ধুনীয়া কাম আমাৰ খুৰীয়া কাপোৰ বুই আছে গাইছ, কি কাপোৰ বুজি দেখাই আছোঁ ৰ, এইফালে সিহঁতৰ ঘৰত কাপোৰ বুই আছে, কি বুজি হা গামছা এখন মোক এখন দিবি দে গামছা, আৰু এই চাহ পুৰা গামছা বৈ আছে, কি গামছা কি সূতা বুলি কয় মাছ আছে কেইখান বৈছা দহখান পিন্ধা গামছা এখন নিম দে মই পুৰা। আৰু গাঁৱৰ এয়া পৰিৱেশ আমাৰ হা, 250 লাগে বা এখন গামছা 250 কয় গাইছ ধেমালি। সেই গাইছ আজি এটা ধুনীয়া আৰ্নিং গেমৰ বিষয়ে আপোনালোকক ক'বলৈ যাইছো, যিটোৰ নাম হ'ল মাৰ্ভেল বেট। আৰু মাৰ্ভেল বেটে প্ৰভাইড কৰে ৱৰ্ল্ড ক্লাছ গেমসমূহ আৰু লগতে একুৰেট উইনিং ৰেট। আৰু ইয়াতে পাব আপোনালোকৰ চাইনিং বোনাচ য'ত নেকি 777 ৰুপিজ, য'ত নেকি আপোনালোকে সহজতে খেলিব পাৰিব ৱৰ্ল্ড ক্লাছ গেমসমূহ। আৰু ইয়াতে আপোনাৰ লাইভ কেচিনো গেমো পাব আৰু লগতে নিজৰ নিজৰ ষ্টেটাছো চাই থাকিব পাৰিব। আৰু মাৰ্ভেল বেটৰ লগত কিবা যদি অসুবিধা হয় আপোনালোকে কাষ্টমাৰ ছাপোৰ্ট ল'ব পাৰে, কাষ্টমাৰ ছাপোৰ্ট বহুত প্ৰফেচনেলি হয়। আৰু ইয়াতে পাব আপোনালোকে 100% কেচিনো বোনাচ, 100% স্পৰ্টছ বোনাচ আৰু 100% ৰেফাৰেল বোনাচ। আৰু জলদি জলদি যাওক চাইন আপ কৰক, চাইন আপ বোনাচটো কালেক্ট কৰক। আৰু আপোনালোকৰ 777 ৰুপিজটো যদি কালেক্ট কৰোঁতে কিবা অসুবিধা হয় আপোনালোকে কাষ্টমাৰ কেয়াৰৰ লগত কণ্টেক্ট কৰিব পাৰে, আৰু ইয়াৰ লিংকটো মই কমেণ্টত পিন কৰি দিছোঁ, চাই ল'ব। আৰু গাইছ আৰু বেছি দেৰি নকৰোঁ আপোনালোকক, এতিয়া ডাইৰেক্ট লৈ যাওক খাল সিঁচিব লাগে। আৰু খালত কি মাছ আছে নাজানো, কিন্তু আজি খাল সিঁচি মাছ ধৰাটো খাটাং, এই পাম নাপাম আজি নাজানো। আৰু এইফালে ই ৰেডি হৈছে, ই যাব মোৰ লগত, আৰু এইফালে আমাৰ গুটি মাছ পাম নাপায় হেৰা বাল্টিং, অঁ সেইটো ডাঙৰ কথা হৈছে, ভাল কথা হৈছে গাইছ, গুটি এটা ভাল কথা হৈছে, মানে ই বাল্টিং এটা লৈছে, মাছ ক'ত থ'ম আমি? আৰু এইফালে আমাৰ গেল গুটিয়ে মাছ থ'ব লাগিব এটা আমবা হা যৌ যৌ, আমাৰ খাল এইখিনিতে এটা আছে আৰু এইখিনিতে এটা আছে, আজি মানে এইটো সিঁচিম সেইটো সিঁচিম, ফাৰ্ষ্টে সেইটো সিঁচি আহোঁ তাৰপিছত এইটো সিঁচিম হা। আৰু মানে এনেকৈ মাছ ধৰা জুতিয়ে বেলেগ গাইছ, তাৰমানে আমাৰ যিটো ফিল পাওঁ আমি এনেকৈ খাল চাল সিঁচি পেলাই মাছ ধৰি মজা লাগে। কথা হ'ল এই ধান যি চৰা হৈছে ইয়াতে মানে গুটি তল যাব, সেইকাৰণে ইয়াক দাঙি নি যাব ল'ব, তো তই পাবি না আকৌ হা মাছ ধৰিব যাম যাম ধান চাওঁ কি চৰা হৈছে মোৰ তেওঁ মানে আজি মাছ ধৰিমে আজি মানে এইকেইদিন সিঁচা নাই খালটো, আৰু সেয়া ভাবছোঁ আজি খালটো কিজানি মাছ সোমাই আছে, আৰু চাওঁচোন কি মাছ পাওঁ। আৰু ফাইনেলি গৈছে আমি খালটো পালোঁ দেই, আহি সেইটো খাল, আৰু এইফালে জানটো বান্ধিলোঁ আমি, আৰু গোটেই নেঙুডাল চাইছোঁ তাক পুৰা গামছা পিন্ধি আহিছে, দ থাকিব লাগে খালটোত। আৰু এইফালে এতিয়া খালটো সিঁচবা হৈছোঁ, আমাৰ বান্ধা চান্ধা হৈ গ'ল, মই সিঁচিম নকবি নকবি জাকেন ধৰছোঁ, পানী সিঁচি দিব মাছ যাব পাৰে। আৰু এইফালে জাকেন ধৰি গৈছে, পানী অকণমান কমছে মানে হা বহিব পাৰোঁ, পুঠি মাছ লাগে আকৌ পানী কমিল, এতিয়া মানে মাছ বিচিম আমি, তই নামবি নে ঐ লালা চাবি দেই, কটা আছে কথা নাইবি দেই, তই থাক তাত থাক মাছ চাওঁ, এইফালে কাটি যাব এইফালে, এই এই আছে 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 যা আছে আছে চেক আছে দেই হা
পাইছে না পাইছে না এইটো চা কোনটো চেং ফুলা কটা চেং পালো দেই পাইছে না আকৌ টিঙি আনিকে ঘৰে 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 এইটো ঘৰে ভাই আৰু গাছ এইফালে আমাৰ এইটো খাল সিঁচা হৈ গ'ল, মানে ইমান মাছ পোৱা নাই, কিন্তু এতিয়া নেদেখাওঁ। আৰু এটা যি আছে সেইটো সিঁচি পেলাই লগ কৰি দেখাম কিমান মাছ পালো আজি দিনটোত। তো এইফালে এহেঁতে পুৰা জান চান এৰিলে, আমাৰ গুটিয়ে পৰি হুৰি হৈ লৈ গৈছে। আৰু এতিয়া আমি আহিলোঁ তাৰ পৰা পথাৰৰ পৰা মাছ ধৰি পেলাই, আৰু এতিয়া এইটো খালি চিম। তাৰ আগত আহিছোঁ মানে চাহ খাবা লাগে, আমাৰ আইহঁতৰ ঘৰত চাহ বহিছে বোলে, আৰু মাহঁত যেতিয়া নায়ে আহে কৈছে চাহ খাবা আহ, আৰু যাই আছোঁ আইহঁতৰ ঘৰত চাহ খাবা লাগে। চাহ হৈছে হে, তই সৰু মানুহ কাৰণে সৰু একেবাৰে সৰু কাপটোৱে বিচাৰ নেকি তই হে? আৰু গাইছে কাপ চাইছো নে তাৰ, মানুহতকৈও কাপটো ডাঙৰ হ'ব তাৰ। চিয়েছ আৰু এইফালে চাহ তাহ খাই আহিছোঁ, এতিয়া আকৌ মাছ ধৰিব লাগে। আৰু এইফালে আমাৰ খালটো সিঁচিম বুলি ভাবিছোঁ এতিয়া, আৰু ইহঁত আগতে মচি আহি তো গাইছ, এতিয়া খালটো সিঁচিম, সিঁচা আমি বান্ধি ল'ব লাগিব। এই জাখাই থাকিলে আৰু পুৰা জানটো বান্ধি লওঁ আমি, মাছ ধৰিব ল'ব লাগিব। আৰু গৈছে আমাৰ জানটো বান্ধা হৈ গ'ল, আৰু এতিয়া সিঁচিম। আৰু নাজানো কিমান মাছ পাওঁ, কিন্তু যিকেইটা পাম সেইকেইটা মাছকে আমি খাওঁ, হয়নে? এই চা মই চুৰিছোঁ, মই চুৰি তই গুটিয়ে সিঁচিব নালাগে, আৰু মই চুম ৰ এইফালে আমাৰ এহা দুটা সিঁচবাৰ আছে এইবাৰ। তো পানী কমাব পাৰি জানো তহঁতে, হা হা? আৰু মই অকণমান ৰেষ্ট লৈছোঁ মানে। আৰু গাইছ এতিয়া আমাৰ মানে পানী প্ৰায় শেষে হৈছে, আৰু অকণমান বাকী আছে। এতিয়া আমি জেকখিনি গুচাই দি চাম মানে মাছ কি আছে। তুলি দিছে কি ৰপৈ ঐ বা কুচিয়া নহয়, ঠিকে কৈছে মানে হাপ এডাল, ওপা হাপ এডাল কি দেখা পাইছো। ৰাম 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 গাইছ, কি হাপ নাজানো দেই, কি হাপ এডাল দেখিছো হেডাল খোৱা ল'বলো। এই বাই খেলা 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 ওই কি দেখা পাওঁ এইবিলাক, চা চা কিবা এডাল লৈছো, কিবা এডাল হয় ভাই ভাই। আৰু মানে গাইছ কি হ'ল, আমি সাপডাল দেখা পোৱাৰ পিছত পানীখিনি অকণমান সিঁচিলোঁ, এতিয়া আমাৰ মাছকেইটা ধৰালে সাহস হোৱা নাই, কাৰণ সাপডাল এতিয়াই আছে। আৰু মানে দুই এটা জিৰি পাইছোঁ ওপৰৰ পৰা ধৰিছোঁ, আৰু মই সাপডাল পালে যাবাই দিম, কিন্তু এতিয়া আমি দেখা পোৱা নাই ক'ত আছে। আৰু ভয়তে মানে নামানে কি সাপ নাজানো না, মানে বৰ ডেঞ্জাৰাছ হৈ আছে কথাটো এতিয়া। আৰু মানে গাইছ কি হ'ল, আৰু আমি এতিয়া মাছ নধৰোঁ খালটোৰ পৰা, যি মাছ আছে থাকক, মানে সাপডাল আছে না আমাৰ ভয় লাগে। আৰু সেইকাৰণে আমি জান চান খুলি দি উঠিবাইছোঁ না, গোটেই খুলি দিবি জাগিলা পেলাই তাতে। আৰু আমাৰ মানে মাছ ধৰা হৈ যিকেইটা পাইছোঁ সেইকেইটাই হ'ব। কিন্তু খালি চিটাক কিমান মাছ পালোঁ আপোনালোকক দেখুৱাম। আৰু মানে ধুনীয়াকৈ আমাৰ এইফালে থৈ দিছোঁ, মানে বেছি পোৱা নাই গাইছ। আমি তিনিটা মানুহ বঢ়িয়াকৈ দুপৰীয়াটো বা ৰাতিটো খাব পাৰিম। হয় আজি নিচে দেখাই নাই এনেকুৱাতে, কাৰ ভাল লাগছে নেকি হে? আৰু গাইছ গা পা ধোৱা হৈ গ'ল, আৰু এতিয়া চোন বৰষুণ আহিছে, নাজানো বৰষুণ দিয়ে নেকি কাঠলি গুটি পৰা চাফ চিকুণ হৈছে। আমাৰ এখন গামছা পিন্ধি গুটিয়ে কি খাম।